আমি এটা তিনিজন গৈছোঁ তললৈ, একদম তললৈ যাম দেই। এই পাহাৰলৈ দেখিছে, এইটো তললৈ যাম। চাওক ভিউটো কিমান ধুনীয়া। এইটো ৰাস্তা দি আমি গৈছোঁ, কিমান ডাউন চাওক। একে তললৈ যাম, চিৰিং বাইটাইছিলা চিৰিং চিপং মা আমি এটা দৌড়ি দৌড়ি গৈ আছো দেই, তাৰমানে আমাৰ টাইম নাই আৰু বেলেগ জাগাত বেলেগ ঠাইত যাব লাগে। আমি এখানে দৌড়ি দৌড়ি গৈছো এইটো ৰাস্তাটো দি, ভাগৰ লাগি গৈছে। তাৰমানে এই ঝৰ্ণাটো চাম, ঝৰ্ণাটোত যাম আৰু কি। ইয়াত ইমান ধুনীয়া ধুনীয়া ভিউ পইণ্ট, ইমান ধুনীয়া লাগিছে। ৱাও, ভাগৰ জুলুম লাগিছে, মানে নিশ্বাস নিব নোৱাৰো, বহুত তললৈ নামিছোঁ। এতিয়া গৈ আছোঁ মানে এনেকুৱা ভাগৰ লাগিছে, মানে এইটো চাওক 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 কি অৱস্থা হৈছে, ভাগৰ কেনেকুৱা লাগিছে, বহুত ভাগৰ লাগিছে নে, বহুত ভাগৰ লাগিছে। আৰু একজন খোজকাঢ়িবই নোৱাৰে, এইটো জয়ৰাজ ই ভাগৰি গৈছে, ই খোজকাঢ়িব নোৱাৰে আৰু। আয়া বহুত ভাগৰি গৈছোঁ, বাপৰে বাপ। যোন নকৰেকত কম যি মানুহবিলাকৰ কাম নাই, বহুত টাৱত থাকিব লাগিব, পিছতহে ঘূৰিব পাৰিব। ইমান ভাগৰো লাগিব, বহুত খোজকাঢ়িব লাগে দেই, 3 কিলোমিটাৰ 4 কিলোমিটাৰ এনেকৈ খোজকাঢ়িব লাগে। তাকে আপ ডাউন আছে, বহুত ভাগৰ লাগে, বাপৰে বাপ। আপোনালোকে নাপাৰিব ভিডিঅ'খন চাই ছাবস্ক্ৰাইব আৰু লাইক কৰিব। বহুত কষ্ট কৰি বনাইছোঁ দেই ভিডিঅ'টো, বাপৰে বাপ, বহুত কষ্ট হৈছোঁ। ইমান ভাগৰ লাগিছে, ইমান ওখ এইটো, মই আপোনালোকে দেখুৱাইছোঁ কেনেকুৱা কেনেকুৱা আপ মানে। আৰু এইফালে পিছফালে চাওক, তলফালে পাহাৰবিলাক, ৱা, এইটো জয়ৰাজ ভাই খোজকাঢ়িবই নোৱাৰে, ই লাহে লাহে আহি আছে। তাৰমানে ইয়াত কম যদি মানুহবিলাক আহি লাভ নাই, এনে পইচা খৰচ হৈ যাব। তাৰমানে অলপ যুঁজ থাকিব লাগিব, পুৰা খাই দৈ শক্তি হৈ আহিব লাগিব, পিছতহে ইয়াত নকৰে ক'ত ঘূৰিব পাৰিব। বহুত ভাগৰ লাগিছে, চবৰে ভাৱ। ইমান ঠাণ্ডাটো আমি পুৰা ঘামি গৈছোঁ, বহুত গৰম লাগিছে। ফোন কৰি আছে, মাতি আছে লগৰীয়াক, লগৰীয়াবিলাক মাতি আছে, সোনকালে যাব লাগে, গৈ আছোঁ, ফোন কৰি আছে বাৰে বাৰে। ৱাটাৰফললৈ যাব খুজিছিলোঁ, যাব নোৱাৰিলোঁ, ৰিটাৰ্ণ আহিলোঁ। বহুত তললৈ যাব লাগে, এইকাৰণে আহিলোঁ, ৰিটাৰ্ণ আহিলোঁ। ইমান গৰম লাগিছে, ভাগৰিছে, এজন বহুত পিছত আছে, খোজকাঢ়িবই নোৱাৰি। চাওক কমলা বাগান কিমান ধুনীয়া। কে ফির বাপস আগে কিন্তু আর বহু জাদা নিচে চির ঠিক আছে, নেক্সট টাইম যায়গে কিন্তু ফিলহাল আমি তো আমলোক কা টাইম ইতনা হে নেই কিন্তু আমলোক কা স্টাফ লোক ভি ওয়েট করে আমলোক কে, আমলোক কে লিয়ে আমলোক সব তিন আদমি গয়া থা, ইয়ে দাদা গয়া থা এক সাথ গয়া তিন আদমি, ও ইয়ে আর এক স্যার জো আগে মে হে যা রে উসকা ভি হালত খারাপ হো গয়া। নেক্সট টাইম যায়গে জব আয়েঙ্গে তো আমলোক নোকরেক ট্রেকিং ভি যায়গে আর হো সকে তো ট্রাই করেন হোম স্টে করি ইধর মে হে হোম স্টে ঠিক আছে, থ্যাংক ইউ। মানে গাড়ি দিয়ে আছে চাব, এনেকা নয় গাড়িটোর নাম, গাড়ির পর নামি বহুত খোজকাঢ়িব লাগে, যেটো নকরে কর লাস্ট তো 7 কিলোমিটার খোজকাঢ়িব লাগিব। 7 কিলোমিটার খোজকাঢ়িব লাগিলে কিমান, অহা যাওয়া 14 কিলোমিটার
14 किलोमीटर खोज कर लगे। हाँ कि भागुरी जाए एकदम पा बिल बिग हो जाए आम तो इने भागुरी लगे निशा सुनब ना इनका पीछे झर्णार तलनी गई कि झर्णार और नपाल तीन किलोमीटर निचना गलो पीछे भागुरी गई नो एक निर्णयों तो अपने इनका सर ला छी दुर्बल मानु लो नाब एकदम स्ट्रंग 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 थका मान मान मानुबी लाब ना चाह न मोर एक नक्रेक कि दारिबग्री सेकेंड टाइम हल और सर कि टाइम हल सेकेंड टाइम ना অর্গানিক সবজি দেখা পালো কিছুমান সবজি ঘরলৈ লৈ যাও গাৰো হিলছৰ সবজি ব্লক বহুত টেস্টি ইয়াত কোনো ধৰণৰ সার নিদিয়ে একদম পিয়ৰ অৰ্গানিক হয় বেছি কুঞ্জা দে